নমস্কাৰ শ্ৰাৱেদ সকল, চৰকাৰী কৰ্মচাৰীসকলে অহা 21 আৰু 22 জুন এই দুদিন তেওঁলোকে বন্ধ লাভ কৰিব আৰু এই বন্ধ কোন কোন চৰকাৰী কৰ্মচাৰীসকলে লাভ কৰিব সেয়া আমি ক'বলৈ ওলাইছোঁ। শ্ৰাৱেদ সকল, আপোনালোকে অসম চৰকাৰৰ অধীনৰ যিকোনো বিভাগত কৰ্মৰত চৰকাৰী কৰ্মচাৰী নহওক কিয়, আপোনাৰ এই দুটা বন্ধ আপোনাৰ সকলো কৰ্মচাৰী লাভ নকৰে। বিশেষকৈ লাভ কৰিব আপোনাৰ শিক্ষক কৰ্মচাৰীসকল, আৰু সেয়া আপোনাৰ এক নিৰ্দিষ্ট জিলাৰ, সেয়া হ'ল আপোনাৰ কৰিমগঞ্জ জিলাত আপোনাৰ নদীৰ বান পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি বিদ্যালয়সমূহ অহা 21 জুন আৰু 22 জুন তাৰিখলৈকে বন্ধ ৰখা হৈছে, আৰু সেয়েহে কৰিমগঞ্জ জিলাৰ শিক্ষক কৰ্মচাৰীৰ লগতে ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকে 21 আৰু 22 জুন তাৰিখে আপোনালোকে বন্ধ লাভ কৰিব। আৰু এই জাননীখন প্ৰকাশ কৰাত আমি পোনে পোনে লৈ আহিছোঁ, ভিডিঅ'টো নিশ্চয়তে লাইক দিব। আনহাতে শিক্ষক কৰ্মচাৰীৰ প্ৰতিটো সৈতে খবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।